আছো তিনিচুকীয়া চহৰৰ নিচেই কাষত প্লাষ্টিক পাৰ্কত, যিখন প্লাষ্টিক পাৰ্ক আচলতে ৰাজনীতিৰ ৰঙা ফিটাৰ মেৰ পাকত বন্দী হৈ আছে। এইখন প্লাষ্টিক পাৰ্ক 2007 চনতেই উদঘাটন কৰিছিলে কংগ্ৰেছ চৰকাৰৰ দিনত। সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী আছিল তৰুণ গগৈ। তৰুণ গগৈৰ দিনতে আচলতে এইখন প্লাষ্টিক পাৰ্ক উদঘাটন কৰা হৈছিল, কিন্তু আজিৰ তাৰিখলৈকে এই প্লাষ্টিক পাৰ্কখনে পূৰ্ণতা লাভ নকৰিলে। যিখন প্লাষ্টিক পাৰ্কত 2015 চনতেই 47টাকৈ ছেট নিৰ্মাণ হ'ব লাগিছিলে, কিন্তু 2022 চনলৈকে কিন্তু আজি তাৰিখলৈকে মাত্ৰ 12টা ছেটহে সম্পূৰ্ণ হৈ উঠিল। যিখন আচলতে প্লাষ্টিক পাৰ্ক আচলতে বিভিন্ন ধৰণৰ উদ্যোগে ভৰি পৰিব লাগিছিল, সেইখন প্লাষ্টিক পাৰ্কত কিন্তু আজি তাৰিখত গৰুৰ চৰণীয়া পথাৰ হৈ পৰিছে, বাঘৰ। আচলতে ইয়াত যিসকলে চিকিউৰিটি কৰে তেখেতসকলে ভয়ত নিজৰ জীৱনটোকো আচলতে তেখেতসকলে তাক ত্যাগ কৰি তেখেতসকলে দিনে নিশাই তেখেতসকলে ডিউটি কৰি থাকিবলগীয়া হৈছে। যিখন পাৰ্ক আচলতে 500 বিঘা মাটি আছে, যিখন পাৰ্কত 100 কোটি টকাৰে ইয়াৰ বাউণ্ডাৰী ৱাল নিৰ্মাণ কৰা হৈছিল, তাৰ পাছতো আচলতে এই গৰুবোৰ কিদৰে ইয়াত সোমাব পাৰে, বাঘবোৰ কিদৰে সোমাব পাৰে, বনৰীয়া ম'হৰ ইয়াত কেনেদৰে প্ৰৱেশ কৰিব পাৰে, এটা ডাঙৰ প্ৰশ্ন লৈ কিনে আমি অসম লাইভ 24 আজি এই তিনিচুকীয়া প্লাষ্টিক পাৰ্কত উপস্থিত হৈছোহি। আমাৰ মাজত আছে সদৌ মৰাণ ছাত্ৰ তিনিচুকীয়া আঞ্চলিক সমিতিৰ বিষয়ববী আছে, তেখেতসকলৰ পৰা আমি জানিব বিচাৰিম আচলতে ৰাজনীতিৰ ৰঙা ফিটাৰ মেৰ পাকত বন্দী হৈ থকা এই প্লাষ্টিক পাৰ্কখনে কেতিয়া পূৰ্ণতা পাব, কেতিয়া আচলতে স্বীকৃতি পাব। ডিব্ৰুগড়ত আচলতে লেপেটকটাৰ যি গেছ কেকাৰ আছে, তাত যিবোৰ পলিমাৰ উৎপাদন হৈছে, এই পলিমাৰবোৰ আনি কিনে এই তিনিচুকীয়া প্লাষ্টিক পাৰ্কত আচলতে তেখেতসকলে ব্যৱহাৰ কৰাৰ কথা আছিল, কিন্তু এইবোৰ সপোন দেখুওৱা হ'ল, সপোনবোৰ আজি তাৰিখলৈকে বাস্তৱিত ৰূপায়িত নহ'ল। এইবোৰ আমি পোনে পোনে যাব বিচাৰিম। সদৌ মৰাণ ছাত্ৰ তিনিচুকীয়া আঞ্চলিক সমিতিৰ সাধাৰণ সম্পাদক আছে, কি ক'ব? অতি দুৰ্ভাগ্যজনক কথা যে 2007 চনতেই অনুষ্ঠিত আমাৰ এই প্লাষ্টিক পাৰ্কখন উদঘাটন কৰিছিল, তাৰপিছতো আজি 2022 চনলৈকে আমাৰ এই প্লাষ্টিক পাৰ্কখন 20% কাম হোৱা নাই। আমি এই কথাটো আমি চৰকাৰক ক'ব বিচাৰোঁ যে চৰকাৰৰ গাফিলতিৰ কাৰণেই এই প্লাষ্টিক পাৰ্কখন আজিলৈকে সম্পূৰ্ণ হোৱা নাই। আমাৰ এই তিনিচুকীয়া ডিষ্ট্ৰিক্টত এজন কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া আছে আৰু ইণ্ডাষ্ট্ৰী মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আছে, তথাপিও আমাৰ 2007 চনতে অনুষ্ঠিত কৰা এই প্লাষ্টিক পাৰ্কখন আজি ডেটলৈকে সম্পূৰ্ণ হোৱা নাই। এইখন এখন চৰণীয়া পথাৰ হৈ আছে, ইয়াত বাঘ ওলায়, বনৰীয়া ম'হ ওলায়, গৰু ছাগলীয়ে ইয়াত বসবাস কৰে, তেনেকুৱা ধৰণৰ এখন এই প্লাষ্টিক পাৰ্কখন তেনেকুৱা ধৰণৰ এখন হৈ আছে। তথাপিও আজি ডেটলৈকে আমাৰ এই এজন কেবিনেট মন্ত্ৰী থকাৰ পিছতো আমাৰ এই প্লাষ্টিক পাৰ্কখন সম্পূৰ্ণ কৰি দিয়া নাই। আমাক স্থানীয় ৰাইজে প্ৰশ্ন কৰিছে যে আমি কেতিয়া আমাৰ এই প্লাষ্টিক পাৰ্কখন কেতিয়া সম্পূৰ্ণ হ'ব, আমি তাৰ উত্তৰ আজিলৈকে দিব পৰা নাই। আৰু আমি চৰকাৰক অনুৰোধ জনাইছোঁ যে অতি শীঘ্ৰেই এই প্লাষ্টিক পাৰ্কখন সম্পূৰ্ণ কৰি দিয়ে। হয়, চন্দ্ৰমোহন পাটোৱাৰী এজন ইণ্ডাষ্ট্ৰিয়েল মিনিষ্টাৰ, আচলতে উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, আচলতে তেখেতৰ গাফিলতিৰ কাৰণেই আচলতে আজি এই প্লাষ্টিক পাৰ্কখন য'ত হাবি বননীয়ে ভৰপূৰ হৈ আছে, য'ত গৰু ছাগলীয়ে বিচৰণ কৰে, আমাৰ মাজত এজন আচলতে ইয়াতে নিৰাপত্তাৰক্ষী আছে, তেখেতৰ পৰা জানিব বিচাৰিম, কি ক'ব? হয়, মই জনাব পাই বৰ দুখিত, কিন্তু ইয়াত 2007 চনৰ পৰা হৈছে বুলি জানো, কিন্তু ইয়াত আমাৰ কি হয় চিকিউৰিটিও কম, যিকেইজন চিকিউৰিটি আছে 7 চিকিউৰিটি আছে, 500 বিঘা মাটি কিন্তু এৰিয়া দখলৰি, কিন্তু যিটো জেগাত আমি যাব লাগে সেইটো জেগাত পেট্ৰলিং যাব লাগে, পেট্ৰলিং যোৱাৰ ক্ষেত্ৰত কি হয় এজন গেটত থাকিব লাগে, দুজন পেট্ৰলিঙত যাব লাগে, 3 মৰ্ণিং ডিউটি আৰু 2 ইভিনিং ডিউটি আৰু 2 নাইট ডিউটি। ইয়াত কি কি ওলায়? ইয়াত বাঘ ওলায় বুলি শুনিছোঁ, এই নাইটে যিকেইজন পেট্ৰলিং যিজনে দেখিছে, হাত গৰু ছাগলী আছে, গৰু ছাগলী সোমায়, কিন্তু চাৰিওফালে আছে যদিও বাউণ্ডাৰী ৱাল বান্ধিছে, যদিও বাউণ্ডাৰী ৱালৰ তলত মানে হল খুঁটা আছে, ডাঙৰ ডাঙৰ গাঁত আছে, এখন ঠেলা পাৰ হৈ যাব, এখন গাড়ী পাৰ হৈ যাব, ইয়াতে 12টা ছেট আছে। দেখিব পাৰিছে গেলাপুখুৰী চাহ বাগিচাত প্ৰায় 1500 বিঘা চাহ গছ উচ্ছেদ কৰি AIDCA নামৰ উদ্যোগ এখনে আহি চৰকাৰৰ প্ৰায় অন্তৰ্ভুক্ত, তেখেতে ঘোষণা কৰিছিল যে গেলাপুখুৰী চাহ বাগিচাত প্লাষ্টিক পাৰ্ক নামৰ গভৰ্ণমেণ্ট উদ্যোগ এটা বনোৱা হ'ব, যাত স্থানীয় লোকক হাজাৰ হাজাৰ মানুহক চাকৰিত নিযুক্তি দিয়া হ'ব। কিন্তু অতি পৰিতাপৰ বিষয় আজি আমি দেখিব পাইছোঁ, আজি ইমান
সাগত উচ্ছের করার পাছত সরকারি যে প্রতিশ্রুতি আই দিছে, যে প্রতিশ্রুতি দিছিল যে ইয়াত একটা প্লাস্টিক পার্কর প্রজেক্টর লই কিনে গভর্নমেন্ট হিসাবে আমার উদ্যোগব বহুয়া হব আর যাক স্থানীয় মানুষ বহুত লাভালাভ হব, ভাল হব, সুবিধা হিসাবে পাই থাকবে বলে কোয়া হয়েছিল। কিন্তু আজিলেক আমি তেনেকে একু দেখি নেপালো। আর বর্তমান অতি দুঃখ লগা বিষয় যে আজি ইয়াত কোনো ধরনের সরকারি প্রজেক্ট অহা আমি দেখি পোৱা নাই। পার্সোনালি হিসাবে নিজের প্রাইভেট করে আমার এক একটা মিনি ইন্ডাস্ট্রি ক্ষুদ্র উদ্যোগ বলে নাম এটা দিয়ে কিনে কোনবাই আটা ইন্ডাস্ট্রি, কোনবাই আমার বিস্কিটর এইবুর করব লৈছে। আর যে এই ইন্ডাস্ট্রি কেটাক লৈ আমি কেতিয়াও সুখী নহয়, কোনো স্থানীয় সুখী নহয় ইয়াতে। আর আমি জানো সেই কেটা উদ্যোগ লৈ কোনো স্থানীয় রাইজর বা স্থানীয় অঞ্চলের কোনো লাভালাভ নহব। আজি সরকারে ইমান ডাঙর একটা মিছা প্রতিশ্রুতি দি কিনে এআইডিসিএ হোক বা সরকারেই হোক আহি আহি যেতিয়া মিটিং একটা পাতে বহুত ডাঙর ডাঙর কথা আমার ইয়াত কই যায়, কিন্তু আজি পর্যন্ত কোনো ধরনের তাহাতর কথা 1% সত্য হওয়া আমি দেখি নাপালো। আমি বারম্বার অসম স্বাধীনতা ছাত্র সন্থা হয় আমি আহ্বান জানাইছো যে এইটোর উপর বেশি গুরুত্ব দিব লাগে, কারণ চাহ গছ একটা বিচ্ছেদ করে ডাঙর অংশ একটা হেক করে আমার ডাঙর উদ্যোগ একটা লগার আমাক কথা দিয়া হয়েছিল, কিন্তু সেই কথাটা আমি সর্বনাশ পথত রাখি তাহাতে আমার একেবারে নিম্ন খাপর করে বেলেগ মানুষক উঠা স্বার্থত আজি বেলেগ মানুষক আহি কিনা মিনি মিনি ক্ষুদ্র উদ্যোগ বহাব লৈছে, যাক আমি তীব্রভাকারে গরিহণা করে আসো। হয় আসলতে যে 47টা কই সেট নির্মাণ করার তখন সপন দেখা হয়েছিল, সপন দেখা হয়েছিল ইয়াত থলুয়া মানুষবুরে ইয়াত কর্মরত হব, থলুয়া মানুষের ইয়াত আমি উদ্যোগমুখী হম, তেনেকুৱা ধরনের সপন দেখাইছিল। আসলে কংগ্রেস সরকার এটা ডাঙর প্রশ্ন, কংগ্রেস সরকারের দিনত নির্মাণ হওয়ার কারণে, কংগ্রেস সরকারের দিনত উদ্ঘাটন হওয়ার কারণেই নাকি আসলে ভারতীয় জনতা পার্টি সরকারে এই প্লাস্টিক পার্কখন গুরুত্ব দিয়া নাই, কংগ্রেস সরকারের দিনত হওয়ার কারণেই নাকি তেখেতসকলে মানে প্লাস্টিক পার্কখন 500 বিঘা তেখেতসকলে হাবি বননিয়ে পুতি থৈছে নাকি? কিন্তু ডাঙর প্রশ্ন, বিজেপি সরকারে তেখেতসকলের কার্যালয় ডাঙর ডাঙর অট্টালিকা তেখেতসকলে নির্মাণ করেছে, কিন্তু তিনিচুকীয়াত থাকা এই প্লাস্টিক পার্কখনক তেখেতসকলে কোনো গুরুত্বতা দিয়া নাই, কোনো পুণ্যতা দিয়া নাই। আজি তারিখত জনসাধারণ একটা ডাঙর প্রশ্ন করেছে, কেতিয়া হব প্লাস্টিক পার্ক, কেতিয়া হব ইয়াত উদ্যোগ, কেতিয়া আমি আমি আসলতে আমি তাত নিয়োগ হম, কেতিয়া আমার সপনবুর পূরণ হব? ক্যামেরা পার্সন কমল সরকারের সঙ্গে মই প্রতাপ মৰাণ, অসম লাইভ 24।